গাইজ, ৰাতিপুৱা উঠি ঢেৰ চেৰা পানী খালোঁ আৰু এতিয়া মই লৈ লৈছোঁ চাওক মেগী। মই কেতিয়াও ৰাতিপুৱা শুই উঠি মানে মেগী খোৱা নাই। আজি যিহেতু চেহেৰিত মানে ভাত খাইছিলোঁ আৰু এতিয়া একদম ঠাণ্ডা ভাত খাব মোৰ ইচ্ছা নাই। ভাবিলোঁ দুপৰীয়া গৰম কিবা এটা বনাই খাম আৰু এতিয়া হালকা পাতলা এটা নাস্তা কৰি লওঁ, নহ'লে মানে পেটটো কেনেকৈ ঘূৰ ঘূৰাই থাকে। আৰু ফালে চাওক মেগী। আৰু মই মেগী বনালে পিঁয়াজটো অকণ বেছিকৈ দিওঁ আৰু ভাজি দিওঁ। চাওক পিঁয়াজ দেখা গৈ আছে। যিকোনো বস্তু বনালে যি যি বস্তুত মানে পিঁয়াজ বেছি লাগে মই আৰু বেছি দি দিওঁ, আৰু নিজৰ মতে আৰু বেছি দি দিওঁ। পিঁয়াজটো খাই মই বহুত ভাল পাওঁ। এয়া চাওক আজি এটা কাণ্ড হৈ গ'ল। ভাইটিৰ পকেটত পইচা আছিলে আৰু ভণ্টি একদম কাপোৰ ডাইৰেক্ট মানে চাৰ্পৰ পানীতে দি দিলে আৰু পইচা চব এনেকৈ হেৰি হৈ আছিলে। আৰু মই অকণ ভাল পানীৰে ধুই ভণ্টিক দিলোঁগিটা মোহাৰি, তাৰপিছত ৰ'দত দি দি একো নহয়। আৰু এনেকুৱা ঘটনা কাৰ কাৰ লগত হৈছে আপোনালোকে কমেণ্ট কৰি নিশ্চয় জনাব। মোৰ লগত কিন্তু এদিনো হোৱা নাই এনেকৈ, মানে মিষ্টাৰ পকেট সদায় মই চেক কৰি লওঁ কাপোৰ কানি ধোৱাৰ আগতে। আৰু এনেকৈ ৰ'দত মেলি দিলে একো নহয়, পিছলৈ একদম ঠিক হৈ যায়, কোনো মানে ধৰিব নোৱাৰে যে পইচা পানীত হেৰি হৈছিলে। আৰু এফালে মানে এইটো ঈদত সদায় মানে আগদিনাখনেই মাংস চাংস অনা হয় আৰু এয়া মানে কলিজা লিভাৰ কিবাকিবি আছিলে, আৰু এফালে আছিলে চৰ্বি, আৰু এয়া আছিলে মাছ। তো মানে ঘৰত মাছো চলে দিয়কচোন, অকল যে মাংসই খায় এনেকুৱা নহয়। আৰু এইফালে কিবাকিবি মানে এনেকৈ আনি আছিলে, মাংস চব ময়ে কাটিলোঁ এইখিনি। তো আপোনালোকক অকণ অকণ দেখাই দিলোঁ। আৰু আপোনালোকৰ ঘৰত মানে ঈদৰ আগদিনাখন আনে নে ঈদৰ ৰাতিপুৱা আনে আপোনালোকে জনাবচোন কমেণ্ট কৰি। একেটা ঠাইতে বহি মাছ মাংস চব কাটিলোঁ, একদম এনেকুৱা কঁকাল বিষাইছে মানে উপায় নাই আৰু কি বুলি ক'ম। ভণ্টিহঁতে বেলেগ কাম কৰি আছে, মই এইবিলাক কাটা মেলা বাচ্চাবিলাক কৰি দিছোঁ আৰু। আৰু এতিয়া একদম গা পা ধুই ভাত পানী খাই এতিয়া আপোনালোকৰ লগত মানে লগ কৰিব পাৰিছোঁ আৰু। তো ঠিক আছে বলক, আজি ব্লগটো ধুনীয়াকৈ আৰম্ভ কৰি দিছোঁ। হেল্ল' নমস্কাৰ, আসসালামু আলাইকুম, মই ৰূপালী। আপোনালোক সকলোকে আমাৰ আৰু এটা নতুন ব্লগত স্বাগতম জনাইছোঁ। আৰু এতিয়া আম্মা কৈ আছে মানে ইফতাৰ বনোৱাৰ আগে আগে কেইটামান চাউল খুন্দিব আৰু। তো ঠিক আছে বলক, আজি আমাৰ মেডামে চাওক কিমান ধুনীয়া এযোৰ ড্ৰেছ পিন্ধিছে। অ' মাই গড, অ' মাই গড, একদম চুলি উৰাই আছে এনেকৈ চাওকচোন। কাফটান পিন্ধিলে জিনিক বহুত ধুনীয়া লাগে। আমাৰ এজনী সৰু আব্বা কি বুলি মাতে তোমাক, সৰু আব্বা মানে তাইক সৰু সৰু বুলি মাতি থাকে। তাৰপিছত তাইৰ লগৰ দুজনীমান তেতিয়া আৰু বেছি সৰু আছিলে, তেতিয়া ক্লাছ থ্ৰী নে ফ'ৰত পঢ়ে। তাৰপিছত লগৰ দুজনী আহিছিলে, আহি কৈছিলে তোমাৰ দিদি মানে মোৰ কথা কৈছিলে, তোমাৰ দিদিক ডাঙৰ বুলি মাতে নেকি, তোমাক যে সৰু বুলি মাতে, ইমান জমনি মানে নজনী। কি কৈছিলে কোৱাচোন, তুমি কোৱাচোন তোমাৰ মুখেৰে। কৈছিলে তোমাক যে সৰু বুলি মাতে, তোমাৰ দিদিক ডাঙৰ বুলি মাতে নেকি, এতিয়া ডাঙৰো বুলি ডাঙৰ বুলি মাতে নেকি ডাঙৰ। এফালে মাহীৰ ছোৱালী চাওক ধুনীয়াকৈ সাজি কাচি ৰেডি হৈছে। দিনটো শুই আছিলে, তাইক যিহেতু ৰোজা আছিলে, হ'ব ইমান হেৰি চুলি দেখাব নালাগে, ৰোজা আছে, মোৰ কাপোৰ লোৱা, মোৰ কাপোৰ লোৱা, কাপোৰ ল'লেহে দেখাম। অঁ ৰোজা থাকি তাই আজি এতিয়া শ্বপিং কৰিব গৈ আছে, মানে তোক তাক কিবাকিবি সৰু কচমেটিকৰ বজাৰ কৰিব গৈ আছে আমাৰ হেৰি চকত আৰু এইফালে। আৰু তাই যিহেতু কালি আহিছে, আপোনালোকে দেখিছে কালি ভাটিবেলা মানুহ তাই আহিছে, তো তাইৰ কাৰণে কাপোৰ এযোৰ অৰ্ডাৰ দিয়া হৈছে। তো এযোৰ কুৰ্তি ছেট অৰ্ডাৰ দিছোঁ আৰু ন, তাইৰ এড্ৰেছত দিছোঁ, এতিয়া গুৱাহাটী গ'লেহে পাব। এইকেইটা নাইটি ধুই দিছিলোঁ মিষ্টাৰ যিকেইটা দিছিলে তিনিটা, আৰু আমাৰ দিয়াকেইটা এতিয়াও ধোৱা নাই। আগতে কেনেকুৱা আছিলোঁ মানে নতুন কাপোৰ যেতিয়ালৈকে নতুন কাপোৰৰ গোন্ধ নাযায় তেতিয়ালৈকে ইউজ কৰিয়ে থাকোঁ। আৰু আজিকালি চাওকচোন মানুহৰ মাজত কিমান চেঞ্জেছ আহে, আজিকালি নতুন কাপোৰ আনিলে ধুই মেলি তাৰপিছত ইউজ কৰোঁ, মানে সেইটোৱে সৰু থাকোঁতে কিমান মনত ফূৰ্তি আছিলে। ঈদ আহিলে মানে ইমানেই ফূৰ্তি লাগে, কি বুলি ক'ম, ঈদৰ এসপ্তাহ আগৰ পৰা কাপোৰ কানি কচমেটিকৰ বস্তু খাৰু এইবিলাক যোগাৰ কৰি থাকোঁ আৰু এতিয়া একদম কোনো মনত হেৰিয়ে নাই। হ'লেও মাংস থাকিলে ভণ্টিহঁতক দেখিলে অকণ ভাল লাগে। আৰু এতিয়া আমাৰ পিঠা খুন্দি আছে, তো মই ইফতাৰ বনাম আৰু, ইফতাৰ বনোৱা দায়িত্ব আজি মোৰ। তো ঠিক আছে বলক কি বনাওঁ আপোনালোকক দেখাম, আজি লাষ্ট ইফতাৰ। তো মনত ভালো লাগি আছে, ফূৰ্তিও লাগিছে, একমাহ কেনেকৈ পাৰ হৈ গ'ল গমেই নাপালোঁ। এয়া জেনীয়ে জেতুকা পেষ্ট কৰি আছে আৰু এয়া মূৰত লগাইছে হেনা। আৰু ঈদৰ দিনাখন এইটোৱেই মজা, মানে হেনা জেতুকা মেহেন্দি একদম এইবিলাকৰ মানে গোন্ধটোৱে একদম গোটেই ঘৰখন হেৰি হৈ থাকে। আৰু ঢেঁকীৰ চাউন মানে কি বুলি ক'ম, গাঁৱলীয়া পৰিৱেশৰ মজাই বেলেগ।
আৰু ইফালে আম্মা মানে বহি হেৰি কৰি আছে আৰু ভণ্টিয়ে মানে হেৰি কৰি আছে আৰু মই অকণ চুটকৈ দেখালোঁ। আৰু গাইজ মই ভয়েচ অভাৰ কৰোঁতে বাহিৰত মানে বৰষুণ দি আছিলে, অকণমান ছাউণ্ড শুনা পাইছে চাগে আপোনালোকে। বহুত সময় ৰৈ আছিলোঁ কেতিয়া বৰষুণ কমিব কেতিয়া কমিব, কিন্তু কমা নাই। আৰু এয়া মই ইফতাৰ কাৰণে ব্ৰেড এনেকৈ কাটি লৈছোঁ আজি। মানে বহুদিন হ'ল ভাবি আছিলোঁ ব্ৰেড কাষ্টাৰ্ড বনাম, ব্ৰেড কাষ্টাৰ্ড বনাম, মানে এনেকৈ ভাবি ভাবি থাকোঁতে মানে একমাহ কেনেকৈ পাৰ হৈ গ'ল। আৰু ইফালে ফাইনেলি মানে একদম শেষৰ ৰোজাটো এনেকৈ মানে ব্ৰেড কাষ্টাৰ্ড বনাবলগীয়া হৈছে আৰু। আৰু ইফালে মই গাখীৰখিনি উতলাই লৈছোঁ, তাৰপিছত কাষ্টাৰ্ড পাউডাৰ দি দিছোঁ আৰু। আৰু কোনে কোনে খাই ভাল পায় কমেণ্ট কৰি জনাবচোন। মানে কাষ্টাৰ্ডৰ ফ্লেভাৰ বহুত থাকে ন, ভাল লাগে। কিবা এটা ভেনিলা ফ্লেভাৰ চবতকৈ বেছি ভাল লাগে এনেকৈ কিবা। ঈদৰ আগদিনাখন মানে এনেকৈ চান্দ ৰাত বুলি কয়, আমাৰ বাংলা ভাষাটো চান্দ বুলি কয়। মানে জুন ওলালেহে তেতিয়াহে ডিচাইড হয় যে ঈদ হ'ব নে নহ'ব। আৰু খুব ভাল লাগে, কিবা এটা ফূৰ্তি লাগে, চবেই উইচ কৰে এনেকৈ। আৰু আমাৰ ইয়াত যিহেতু মানে ঈদ পিছদিনাখন হয়, কিন্তু আৰবত মানে এদিন আগতে হৈ যায়, তাত এদিন আগতে এনেকৈ মানে জুন দেখা দিয়ে। আৰু ইফালে মই ব্ৰেড কাষ্টাৰ্ডখিনি থৈ এতিয়া ফ্ৰিজত ছেট হ'ব কাৰণে থৈ দিম। আজি হ'ল আমাৰ লাষ্ট ইফতাৰ। আৰু ইফালে সব বাতি চাতি লৈ বহি আছোঁ। আৰু এয়া ব্ৰেড কাষ্টাৰ্ড, এয়া ফ্ৰুট কাষ্টাৰ্ড, সব ধুনীয়া ছেট হৈ আছে, ফ্ৰিজত আছিলে। আৰু এয়া চাওমিন চৰবত আৰু ফল কিবাকিবি এনেকৈ কাটি লৈছোঁ। আৰু আম্মা কৈছিলে মানে ইফতাৰ সময়ত মই বহুতখিনি হেল্প কৰি দিছোঁ এইকেইদিন, আৰু এতিয়াৰ পৰা মানে আমাৰ সব কৰিব লাগিব ক'লে। এজনীয়ে হাতত মেহেন্দি লৈ বহি আছিলে, ভাত খাব নাহে। তাৰপিছত আম্মা মাতি আছিলে, কৈছে মই নাখাওঁ এতিয়া। আৰু আম্মা কৈছে মই খোৱাই দিম আহাৰ। আৰু ইফালে খোৱাই দিয়া আছিলে আৰু মই লাইনত আছিলোঁ, আম্মা মোকো দিয়াচোন, বহুত দিন হৈ গ'ল তুমি এনেকৈ মানে খোৱাই দিয়া নাই। আগতে কলেজত থাকোঁতে দৌৰা দৌৰিকৈ যেতিয়া ৰেডি হওঁ আম্মা এনেকৈ খোৱাই দিয়ে। আৰু ইফালে চাওক মোৰ ভৰি ফুলি অৱস্থা বেয়া, যেনিয়ে এনেকৈ টিপি আছিলে আৰু স্মাইল বনাই দি আছিলে এনেকৈ। এজনী পাগলি মানে একদম মানে ফুলি অৱস্থা বেয়া হৈছে, ইমান খোজকাঢ়োঁ মানে হ'লেও এনেকুৱা ফুলি মানে হেৰি হৈ যায়, কিন্তু কেতিয়াবা কেতিয়াবা কমে কেতিয়াবা বেছি হৈ যায় এনেকৈ, কেতিয়াবা কেতিয়াবা বহুত ফুলি যায়। আৰু যেনি কোলো অকণ মাছাজ কৰি দিয়াচোন তেল দি, এনেকৈ একদম ড্ৰাই হৈ গৈছে আৰু খুব ভাল লাগিছে, বহুত আৰাম লাগিছিলে। সেইটো কাৰণে চাগে সব ছোৱালীয়ে প্ৰেগনেণ্ট অৱস্থাত মাৰ ঘৰত আহিব বিচাৰে, মানে মাৰ ঘৰত এক্সট্ৰা কেয়াৰ পোৱা যায় যিটো পৃথিৱীৰ ক'তো পোৱা নাযায়। আৰু ইফালে কেক বনাব লাগিছোঁ, আৰু সব বস্তু এনেকৈ মেজাৰমেণ্ট কৰি লৈছোঁ। আৰু কেক বনোৱাটো সবেই পাৰে, একদম ইজি হয়। আৰু মাৰ ঘৰত আহি আজি মই ফাৰ্ষ্ট এনেকৈ অ'ভেনত কেক বনাম, কেতিয়া অ'ভেনত কেক বনোৱাই পোৱা নাই। তো আম্মাক কৈছিলোঁ আমাৰ মোকো এটা অ'ভেন কিনি দিবাচোন, বহুত দিন হৈ গ'ল, একচুৱেলি এক বছৰ হৈ গ'ল মানে লোৱা, মই আজিলৈকে কেতিয়াও এনেকৈ অ'ভেনত কেক বনাই পোৱা নাই। আৰু ইফালে অকণমান ভেনিলা দি দিছোঁ, তো এয়া আপোনালোকে চাই থাকক। এয়া চাওক অকণ পিছতে চেক কৰিলোঁ কিমান ধুনীয়াকৈ হৈ গ'ল, একদম মনটো ভাল লাগি গ'ল দেখি। টান একদম ধুনীয়া ব্ৰাউন হৈ আছে, ওপৰ ফালে হৈ আছে। আৰু এনেকুৱা ধুমুহা বতাহ দিছিলে মানে কি বুলি ক'ম, পাত চাত পৰি এয়া চাওক অৱস্থা, বা ইমান ভয় খাইছিলোঁ মানে কি বুলি ক'ম। তাৰপিছত শিলে বৰষুণে এয়া চাওক টুং টুংকৈ মাতি আছে, একদম এনেকুৱা ডাঙৰ ডাঙৰ শিল পৰিছে। আৰু শিলৰ শ্বেপ মানে এনেকুৱা আছিলে, একদম কাঁইট কাঁইট, এনেকুৱা ভয় লাগিছিলে শিলকেইটা দেখি। মই আপোনালোকক দেখাই আছোঁ এয়া চাওক, আম্মা আৰু ভণ্টি এনেকৈ কেইটামান মানে বুটলি দেখাই দিছিলে মোক, ইমান ভয় লাগিছে শিলৰ চাইজ। আজিলৈকে মই ইমান ডাঙৰ শিল কেতিয়াও দেখা পোৱা নাই, এয়া চাওক কেনেকুৱা একদম কাঁইট কাঁইট আছিলে শিলৰ চাইজ। কেক বহাই থৈ আহিছোঁ আৰু কাৰেণ্ট গুচি গ'ল, এনেকুৱা মানে একদম এন মোমেণ্টত কাৰেণ্ট গুচি গ'ল, ফাইনেলি কেকটো হৈ গ'ল। আৰু এনেকুৱা ধুমুহা, এনেকুৱা বতাহ আহি আছে মানে কি বুলি ক'ম, প্ৰথমতে ভাবিছোঁ বৰষুণ নহয় বুলি, ইমান বৰষুণ, আৰু বৰষুণটো দিছে দিছে, লগতে শিলো পৰিছে, ইমান ভয় খাইছোঁ আমি দুইটাই ন। যেনিবা তাক কপি আছে, সেইফালে তাক কপি আছে, আৰু তাই ধুনীয়াকৈ মেহেন্দি লগালে অলৰেডি। আৰু মই মেহেন্দি চেহেন্দি একো সানা নাই, মই জেতুকা লগাইছোঁ, জেতুকাটো ছেফ হয়, জেতুকা লগাব পাৰে। আৰু মেহেন্দিটোত যিহেতু কেমিকেল দিয়া থাকে, প্ৰেগনেঞ্চিত ল'ব নালাগে। আৰু তেহে মই এইটো হাতত কাঢ়ি লৈছিলোঁ আৰু আজি এইখন হাতত এনেকৈ লৈছোঁ।
ইফালে চাওক সিহঁত কেইজনী চবেই মেহেন্দি লগাইছে, চব দেখাই দিয়াচোন ধৰাৰ লগে লগে একদম। আৰু এতিয়া টাইম কেইটা হৈছে আপোনালোকে গম পাইনে? এতিয়া পুৰা একদম 11:30 বাজিছে, চবেই মানে নিজৰ নিজৰ ৰুমত এনেকৈ মেহেন্দি লৈ আছে আৰু আমাৰ টোপনি গ'ল। আৰু আজি একদম পিঠা চিঠাকো বনাব নোৱাৰিলোঁ, আজি মানে গমেই পাইছে মানে আজি যিহেতু ৰোজা আছিলে এনেকৈ ইফতাৰ খুলি কালি ৰাতিপুৱা মানতে আমাৰ বনাব আৰু পিঠা গুড়ি খুন্দি থৈ দিছে আৰু আৰু মই যি বনাওঁ কালি ৰাতিপুৱা মানতে বনাম। তো ঠিক আছে গাইছ, আজি ব্লগটো এনেকৈ মানে শেষ কৰি দিছোঁ। যদি আজি ব্লগটো চাই ভাল পালে তেতিয়াহ'লে প্লিজ লাইক কৰিব আৰু আপোনালোক সকলোকে ঈদ মোবাৰক বুলি কৈ দিয়া, এডভান্স ঈদ মোবাৰক, ঈদ মোবাৰক সকলোকে। এইটো যিহেতু ঈদৰ দিনাখনেই যাব, তো সকলোকে ঈদ মোবাৰক। ঠিক আছে, আজি ব্লগটো যদি চাই ভাল পালে প্লিজ লাইক এটা কৰি দিব আৰু যদি আমাৰ চেনেলত নতুন আহিছে তেতিয়াহ'লে প্লিজ ছাবস্ক্রাইব কৰি দিব। তো ঠিক আছে, লগ পাম আৰু এটা মজাৰ ব্লগৰ সৈতে। তেতিয়ালৈকে ভালে থাকক, সুস্থ থাকক।